নমস্কাৰ, মই কেডি টিউটৰিয়েললৈ কৃষ্ণদেৱ পূজাই সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডৰ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম পাঠটিৰ চাইমন কমিশ্যন অধ্যায়টিৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। আৰু এই প্ৰশ্ন উত্তৰ আলোচনা কৰাৰ লগতে যাতে আমি ছাত্ৰ ছাত্ৰীসকলে চাইমন কমিশ্যন কি, চাইমন কমিশ্যন কিয় গঠন কৰা হৈছিলে, চাইমন কমিশ্যন গঠন কৰাৰ পিছত ভাৰতত কেনেকুৱা প্ৰতিক্ৰিয়া হৈছিলে, এই সকলোবিলাক কথা আলোচনা কৰি যাম প্ৰশ্ন উত্তৰ আলোচনাৰ জৰিয়তে। আৰু এই প্ৰশ্ন উত্তৰখিনি আলোচনা ভালদৰে আয়ত্ত কৰিলে আমি চাইমন কমিশ্যন সম্পৰ্কত সকলো বিষয় আমাৰ আয়ত্ত হৈ যাব আৰু পৰীক্ষাত যিকোনো প্ৰশ্ন আহিলে আমি উত্তৰ কৰিব পাৰিম আৰু চাইমন কমিশ্যন অধ্যায়টো আমাৰ আয়ত্ত হৈ যাব। সেয়েহে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো, পাঠটি অতি গুৰুত্বপূৰ্ণ, শেষলৈকে যাতে ভিডিঅ'টো চাই আৰু ক্লাছটো শেষ কৰি চাই আৰু ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট উপকৃত হ'ব পাৰিব। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। আমি 100% নম্বৰ লাভ কৰাৰ উদ্দেশ্যেৰে আমি প্ৰস্তুতি চলাই যাম, অধ্যয়ন কৰি যাম। আমি পৰীক্ষাত 100% নম্বৰ লাভ কৰাত সফল হ'ব পাৰিম। আমি 100% নম্বৰ লাভ কৰিবলৈ আমি দুটা বিষয়ৰ ওপৰত গুৰুত্ব দিব লাগিব। এতিয়াৰ পৰাই আমি একাগ্ৰতাৰে অধ্যয়ন কৰিব লাগিব আৰু একাগ্ৰতাৰে অধ্যয়ন কৰিলে নহয়, আমি একাগ্ৰতাৰে অধ্যয়নখিনি আমি যাতে পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি আমি যাতে পৰীক্ষাত 100% নম্বৰ লাভ কৰিব পাৰোঁ, সেই উদ্দেশ্যেৰে আমি অধ্যয়ন কৰিব লাগিব। আমি যেনেধৰণে অধ্যয়ন কৰিলে আমি 100% নম্বৰ লাভ কৰিব পাৰোঁ, তেনেধৰণে অধ্যয়ন কৰিব লাগিব। সেয়েহে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো, ছাত্ৰ ছাত্ৰীসকলে একাগ্ৰতাৰে অধ্যয়ন কৰক আৰু যাতে পৰীক্ষাত 100% নম্বৰ লাভ কৰাৰ উদ্দেশ্যেৰে লক্ষ্যৰে অধ্যয়ন কৰি যায় আৰু এই 100% নম্বৰ লাভ কৰাত কেডি টিউটৰিয়েলে সকলো ধৰণৰ সহায় সহযোগিতা কৰি যাব আৰু ছাত্ৰ ছাত্ৰীসকলক এই লক্ষ্য প্ৰাপ্তিত সহায় কৰিব। মই ইয়াৰ বাবে সকলো ধৰণৰ প্ৰচেষ্টা চলাম। কেনেধৰণে প্ৰস্তুতি কৰিব লাগিব, কেনেধৰণে অধ্যয়ন কৰিব লাগিব, কেনেধৰণে অধ্যয়ন কৰিলে আমি 100% নম্বৰ লাভ কৰিম, এই সকলোবিলাক বিষয় আমি আলোচনা কৰি যাম আৰু তেনেধৰণে আমি প্ৰস্তুতি চলাই যাম। মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো, কেডি টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰে। তাৰ বাবে মই সকলো ছাত্ৰ ছাত্ৰীকে অনুৰোধ জনাইছো। এতিয়া আমি চাইমন কমিশ্যন কি, চাইমন কমিশ্যন ব্ৰিটিছ চৰকাৰে কিয় গঠন কৰিছিল, চাইমন কমিশ্যনৰ কিয় কংগ্ৰেছে বৰ্জন কৰিছিল, কিয় ভাৰতীয়সকলে ইয়াক বিৰোধিতা কৰিছিল, এই গোটেইখিনি বিষয় আমি এই প্ৰশ্ন উত্তৰৰ জৰিয়তে আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা যথেষ্ট উপকৃত হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে শেষলৈ ক্লাছটো চাই থাকে, তাৰ বাবে মই অনুৰোধ জনাইছো। প্ৰথম প্ৰশ্ন, চাইমন কমিশ্যনৰ বিষয়ে চমুকৈ লিখা। এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। এই প্ৰশ্নটোৰ জৰিয়তে আমি চাইমন কমিশ্যন কি, চাইমন কমিশ্যন কিয় ব্ৰিটিছ চৰকাৰে গঠন কৰিছিলে, চাইমন কমিশ্যন গঠনৰ উদ্দেশ্য কি আছিলে, কিয় ভাৰতীয়সকলে চাইমন কমিশ্যনৰ বিৰোধিতা কৰিছিলে, কংগ্ৰেছে কিয় বৰ্জন কৰিছিলে, চাইমন কমিশ্যনক কিয় চেতকাই কমিশ্যন বুলি অভিহিত কৰিছিলে, এই গোটেইখিনি প্ৰশ্নৰ উত্তৰ আমি এই প্ৰশ্নটোৰ উত্তৰ আলোচনাৰ জৰিয়তে পাম। তদুপৰি চাইমন কমিশ্যনৰ বিষয়ে আমাৰ এটা ধাৰণা হ'ব, চাইমন কমিশ্যন কি আছিলে, কিয় চাইমন কমিশ্যন গঠন কৰিছিলে, চাইমন কমিশ্যন কাৰ নেতৃত্বত গঠন হৈছিলে, চাইমন কমিশ্যনক কিয় ভাৰতীয়সকলে বিৰোধিতা কৰিছিলে, এই গোটেইখিনি বিষয় আমি এই প্ৰশ্নৰ উত্তৰটোৰ লগতে পাম। তদুপৰি চাইমন কমিশ্যনৰ বিষয়ে আমি চমুকৈ লিখা এই প্ৰশ্নটো আহিলেও আমি উত্তৰ পৰীক্ষাত কৰিব পাৰিম। সেয়ে এই প্ৰশ্নটো অতি গুৰুত্বপূৰ্ণ। ছাত্ৰ ছাত্ৰীসকলে গুৰুত্ব সহকাৰে এই প্ৰশ্নটো অধ্যয়ন কৰিবলৈ মই অনুৰোধ জনাইছো।
আমি এতিয়া প্ৰশ্নটোৰ উত্তৰ আলোচনা কৰিম। সাইমন কমিশ্যন বা ভাৰতীয় সাংবিধানিক কমিশ্যন। সাইমন কমিশ্যনক ভাৰতীয় সাংবিধানিক কমিশ্যন নামেও জনা যায়। কেতিয়াবা সাইমন কমিশ্যন বুলিও সুধিব পাৰে বা ভাৰতীয় সাংবিধানিক কমিশ্যন বুলিও সুধিব পাৰে, যাতে ছাত্ৰ ছাত্ৰীসকলে কনফিউজ নহয়। গতিকে দুটা নামে মনত ৰাখিব। সাইমন কমিশ্যন বা ভাৰতীয় সাংবিধানিক কমিশ্যন ব্ৰিটিছ সংসদৰ 7জন সংসদৰে ব্ৰিটিছ চৰকাৰে গঠন কৰা এখন আয়োগ। অৰ্থাৎ সাইমন কমিশ্যনখন ব্ৰিটিছ চৰকাৰে গঠন কৰিছিল ব্ৰিটিছ সংসদৰ 7জন সদস্যৰে। 1927 চনত ছাৰ জন সাইমনৰ নেতৃত্বত গঠন হোৱাৰ বাবে সাইমন কমিশ্যন নামে জনা যায়। অৰ্থাৎ ছাৰ জন সাইমনৰ নেতৃত্বত গঠন হোৱাৰ বাবে সাইমন কমিশ্যন নামে জনা যায়। অৰ্থাৎ ছাৰ জন সাইমনৰ নামেৰে সাইমন কমিশ্যন নামে জনা যায় আৰু এইখন 1927 চনত গঠন কৰা হৈছিল এই আয়োগখন। আইন অমান্য আন্দোলনৰ বহুকেইটা কাৰক আছিলে, তাৰে ভিতৰত অন্যতম প্ৰধান কাৰণটো আছিলে ব্ৰিটিছ চৰকাৰে গঠন কৰা সাইমন কমিশ্যন। আইন অমান্য আন্দোলনৰ অন্যতম প্ৰধান কাৰকটোৱে আছিল ব্ৰিটিছ চৰকাৰে গঠন কৰা সাইমন কমিশ্যন। যিমানকেইটা আইন অমান্য আন্দোলনৰ আৰম্ভ হোৱাৰ কাৰণ আছিলে, এই কাৰণকেইটাৰ অন্যতম কাৰণটো হৈছে ব্ৰিটিছ চৰকাৰে গঠন কৰা সাইমন কমিশ্যন। এতিয়া আমি আলোচনা কৰিম কিয় সাইমন কমিশ্যন গঠন কৰিছিলে বা সাইমন কমিশ্যন গঠন কৰাৰ উদ্দেশ্য কি আছিলে। সাইমন কমিশ্যন গঠন কৰাৰ উদ্দেশ্য আছিলে 1919 চনত ভাৰত চৰকাৰ আইন প্ৰণয়ন হোৱাৰ 10 বছৰ পিছত আইনখনৰ কাৰ্যকৰীতাৰ বিষয়ে অনুসন্ধান কৰিবলৈ সাইমন কমিশ্যন গঠন কৰিছিল। আৰু মণ্টেগু চেমফৰ্ড সংস্কাৰ কিমান দূৰ কৃতকাৰ্য হৈছিল তাক অনুসন্ধান কৰাটোৱে আয়োগৰ উদ্দেশ্য আছিলে। অৰ্থাৎ সাইমন কমিশ্যন গঠন কৰাৰ উদ্দেশ্য কি আছিলে যে 1919 চনত ভাৰত চৰকাৰ আইন প্ৰণয়ন হোৱাৰ 10 বছৰ পিছত আইনখনৰ কাৰ্যকাৰিতাৰ বিষয়ে অনুসন্ধান কৰিবলৈ সাইমন কমিশ্যন গঠন কৰিছিলে আৰু মণ্টেগু চেমফৰ্ডৰ সংস্কাৰ কিমান দূৰ কৃতকাৰ্য হৈছিল তাক অনুসন্ধান কৰাটোৱে আয়োগৰ উদ্দেশ্য আছিলে। অৰ্থাৎ এই দুটা উদ্দেশ্য আছিলে। এটা হৈছে যে ভাৰত চৰকাৰ আইন প্ৰণয়ন হোৱাৰ 10 বছৰ পিছত আইনখনৰ কাৰ্যকৰীতাৰ বিষয়ে অনুসন্ধান কৰা আৰু মণ্টেগু চেমফৰ্ডৰ সংস্কাৰ কিমান দূৰ কৃতকাৰ্য হৈছিল তাক অনুসন্ধান কৰা। উক্ত আয়োগত এজনো ভাৰতীয় সদস্য অন্তৰ্ভুক্ত নোহোৱাৰ প্ৰতিবাদত কংগ্ৰেছে আয়োগখন বৰ্জন কৰে। অৰ্থাৎ ব্ৰিটিছ চৰকাৰে যি সাইমন কমিশ্যন গঠন কৰিছিলে 7জন ব্ৰিটিছ সংসদৰে, এই 7জন সদস্যত এজনো ভাৰতীয় সদস্য নোহোৱাৰ প্ৰতিবাদত কংগ্ৰেছে আয়োগখন বৰ্জন কৰে। ৰাজনৈতিক দল আৰু সামাজিক সংগঠনবোৰে ভাৰতীয় প্ৰতিনিধি নথকাৰ বাবে ইয়াক গ্ৰহণ কৰা নাছিল আৰু চেটকাই কমিশ্যন বুলি অভিহিত কৰিছিলে। সাইমন কমিশ্যনক কি বুলি অভিহিত কৰিছিলে? চেটকাই কমিশ্যন বুলি অভিহিত কৰিছিলে। এইটো এটা প্ৰশ্ন আমি পিছত আলোচনা কৰিম। 1928 চনত ছাৰ জন সাইমনৰ নেতৃত্বত সাইমন কমিশ্যন ভাৰতত পদাৰ্পণ কৰাৰ সময়ত সাইমন ঘূৰি যোৱা ধ্বনিৰে কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰে। কংগ্ৰেছে সাইমন কমিশ্যনৰ বিৰোধিতা কৰিছিলে আৰু প্ৰতিবাদ কৰিছিলে আৰু তেওঁলোকে বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিলে। এই প্ৰতিবাদী কাৰ্যসমূহৰ ভিতৰত আছিলে যে সাইমন যেতিয়া ভাৰতত পদাৰ্পণ কৰিছিলে সাইমনৰ নেতৃত্বত সাইমন কমিশ্যন, তেতিয়া সাইমন ঘূৰি যোৱা ধ্বনিৰে কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছিলে। আৰু সাইমন কমিশ্যনৰ প্ৰতিবাদত 1928 চনৰ 3 ফেব্ৰুৱাৰীত বংগদেশত হৰতাল আৰম্ভ হৈছিল। অৰ্থাৎ সাইমন ঘূৰি যোৱা ধ্বনিৰে কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছিলে যেতিয়া সাইমন কমিশ্যন ভাৰতত পদাৰ্পণ কৰে আৰু 1928 চনৰ 3 ফেব্ৰুৱাৰীত যেতিয়া সাইমন কমিশ্যন ভাৰতত পদাৰ্পণ কৰে তেতিয়া 1928 চনৰ 3 ফেব্ৰুৱাৰীত বংগদেশত হৰতাল আৰম্ভ হৈছিলে। সাইমন কলিকতাত উপস্থিত হোৱাত বিভিন্ন প্ৰতিবাদৰ সন্মুখীন হৈছিলে। লাহোৰত লালা লাজপত ৰায়ৰ নেতৃত্বত সাইমন বিৰোধী সমদলৰ ওপৰত পুলিচে নিৰ্দয়ভাৱে লাঠিচালনা কৰাত লালা লাজপত ৰায়
বেয়াকৈ আহত হয় আৰু তাৰ ফলতে তেওঁৰ মৃত্যু হয়। এইখিনি আছিলে আমাৰ সাইমন কমিশ্যনৰ বিষয়ে চমুকৈ আলোচনা কৰা। এই প্ৰশ্নটোৰ জৰিয়তে আমি তিনিটা কথা আয়ত্ত কৰিব পাৰিছো। এটা হৈছে সাইমন কমিশ্যন বা ভাৰতীয় সাংবিধানিক কমিশ্যন। সাইমন কমিশ্যনক ভাৰতীয় সাংবিধানিক কমিশ্যন নামেৰে জনা যায়। ব্ৰিটিছ চৰকাৰৰ 7জন সাংসদৰে এই আয়োগখন গঠন কৰিছিলে। ছাৰ জন সাইমনৰ নেতৃত্বত গঠন হোৱাৰ বাবে এই কমিশ্যনখনক সাইমন কমিশ্যন নামেৰে জনা যায়। আইন অমান্য আন্দোলনৰ অন্যতম প্ৰধান কাৰণ আছিল সাইমন কমিশ্যন। সাইমন কমিশ্যনৰ গঠনৰ উদ্দেশ্য আছিলে যে 1919 চনত ভাৰত চৰকাৰ আইন প্ৰণয়ন হোৱাৰ 10 বছৰ পিছতো আইনখনৰ কাৰ্যকাৰিতাৰ বিষয়ে অনুসন্ধান কৰিবলৈ সাইমন কমিশ্যন গঠন কৰিছিল। মণ্টেগু চেমফৰ্ডৰ সংস্কাৰ কিমান দূৰ কৃতকাৰ্য হৈছিল তাক অনুসন্ধান কৰাটোৱে আয়োগৰ উদ্দেশ্য আছিলে। আয়োগখনত এজনো ভাৰতীয় সদস্য অন্তৰ্ভুক্ত নোহোৱাৰ প্ৰতিবাদত কংগ্ৰেছে আয়োগখন বৰ্জন কৰিছিলে। ৰাজনৈতিক দল আৰু সামাজিক সংগঠনবোৰে ভাৰতীয় প্ৰতিনিধি নথকাৰ বাবে ইয়াক গ্ৰহণ কৰা নাছিলে আৰু চেটকাই কমিশ্যন বুলি অভিহিত কৰিছিলে। 1928 চনত ছাৰ জন সাইমনৰ নেতৃত্বত সাইমন কমিশ্যন ভাৰতত পদাৰ্পণ কৰাৰ সময়ত সাইমন ঘূৰি যোৱা ধ্বনিৰে কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰে। 1928 চনত 3 ফেব্ৰুৱাৰীত সাইমন কমিশ্যনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি বংগদেশত হৰতাল আৰম্ভ কৰিছিলে। সাইমন কলিকতাত উপস্থিত হোৱাত বিভিন্ন প্ৰতিবাদৰ সন্মুখীন হৈছিলে আৰু লাহোৰত লালা লাজপত ৰায়ৰ নেতৃত্বত হোৱা সাইমন বিৰোধী সমদলৰ ওপৰত পুলিচে নিৰ্দয়ভাৱে লাঠিচালনা কৰাত লালা লাজপত ৰায় বেয়াকৈ আহত হয় আৰু তাৰ ফলত তেওঁৰ মৃত্যু হয়। এতিয়া আমি কেইটামান চমু প্ৰশ্ন বা 1 নম্বৰী প্ৰশ্ন আলোচনা কৰিম। আমি সাইমন কমিশ্যনৰ সম্পৰ্কত যিখিনি আমাৰ জানিব লগা বা মুখ্য কথা সেইখিনি আমি 1 নম্বৰ প্ৰশ্নটোত আমি জ্ঞাত হলো। এতিয়া আমি চমু বা 1 নম্বৰী প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। ইয়াৰ জৰিয়তে আমাৰ সাইমন কমিশ্যনৰ সম্পৰ্কত আৰু অধিক সম্পৰ্কত আমি জ্ঞাত হ'ব পাৰিম। দ্বিতীয় প্ৰশ্নটো হৈছে কোন চনত সাইমন কমিশ্যন গঠন কৰা হৈছিলে? 1927 চনত সাইমন কমিশ্যন গঠন কৰা হৈছিলে। কোন চনত সাইমন কমিশ্যন ভাৰতত পদাৰ্পণ কৰিছিলে? 1928 চনত সাইমন কমিশ্যন ভাৰতত পদাৰ্পণ কৰিছিলে। 4 নম্বৰ প্ৰশ্ন কাৰ নেতৃত্বত সাইমন কমিশ্যন গঠন কৰা হৈছিল? ছাৰ জন সাইমনৰ নেতৃত্বত সাইমন কমিশ্যন গঠন কৰা হৈছিলে। কেইজন সদস্যৰে সাইমন কমিশ্যন গঠন কৰা হৈছিলে? 7 জন সদস্যৰে সাইমন কমিশ্যন গঠন কৰা হৈছিলে। সাইমন কমিশ্যন গঠন কৰাৰ উদ্দেশ্য কি আছিলে? সাইমন কমিশ্যন গঠন কৰাৰ উদ্দেশ্য আছিলে 1919 চনত ভাৰত চৰকাৰ আইন প্ৰণয়ন হোৱাৰ 10 বছৰ পিছত আইনখনৰ কাৰ্যকাৰিতাৰ বিষয়ে অনুসন্ধান কৰিবলৈ সাইমন কমিশ্যন গঠন কৰিছিল। মণ্টেগু চেমফৰ্ডৰ সংস্কাৰ কিমান দূৰ কৃতকাৰ্য হৈছিলে তাক অনুসন্ধান কৰাটোৱে আয়োগৰ উদ্দেশ্য আছিলে। 7 নম্বৰ প্ৰশ্ন কংগ্ৰেছৰ লগতে ভাৰতীয়সকলে কিয় সাইমন কমিশ্যন বৰ্জন কৰিছিল? উত্তৰ সাইমন কমিশ্যনত এজনো ভাৰতীয় সদস্য নোহোৱাৰ প্ৰতিবাদত কংগ্ৰেছৰ লগতে ভাৰতীয়সকলে সাইমন কমিশ্যন বৰ্জন কৰিছিল। চেটকাইসকলৰ কমিশ্যন বুলি কোনখন কমিশ্যনক অভিহিত কৰিছিলে? সাইমন কমিশ্যনক চেটকাই কমিশ্যন বুলি অভিহিত কৰিছিল। সাইমন কমিশ্যনক কিয় চেটকাই কমিশ্যন বুলি অভিহিত কৰিছিল? সাইমন কমিশ্যনত এজনো ভাৰতীয় সদস্য অন্তৰ্ভুক্ত নোহোৱাকৈ ব্ৰিটিছ সংসদৰ সদস্যৰে আয়োগখন গঠন কৰাৰ প্ৰতিবাদত চেটকাই কমিশ্যন বুলি অভিহিত কৰিছিল। তাত সাইমন কমিশ্যনত এজনো ভাৰতীয় সদস্য অন্তৰ্ভুক্ত নকৰাৰ প্ৰতিবাদত চেটকাই কমিশ্যন বুলি ভাৰতীয়সকলে অভিহিত কৰিছিল। সাইমন কমিশ্যনৰ প্ৰতিবাদত কোন তাৰিখে বংগদেশত হৰতাল আৰম্ভ হৈছিলে? 1928 চনৰ 3 ফেব্ৰুৱাৰী তাৰিখে সাইমন কমিশ্যনৰ প্ৰতিবাদত বংগদেশত হৰতাল আৰম্ভ হৈছিল। কেনে পৰিস্থিতিত লালা লাজপত ৰায়ৰ মৃত্যু হৈছিলে?
লালা লাজপত ৰায়ৰ নেতৃত্বত হোৱা এটা চাইমন বিৰোধী সমদলৰ ওপৰত পুলিচে নিৰ্দয়ভাৱে লাঠিচালনা কৰে আৰু লাঠিচালনাত লালা লাজপত ৰায় বেয়াকৈ আহত হয় আৰু ইয়াৰ ফলত লালা লাজপত ৰায়ৰ মৃত্যু হয়। আইন অমান্য আন্দোলনৰ অন্যতম প্ৰধান কাৰণ কি আছিল? আইন অমান্য আন্দোলনৰ অন্যতম প্ৰধান কাৰণ আছিল ব্ৰিটিছ চৰকাৰৰ দ্বাৰা গঠন কৰা চাইমন কমিশ্যন। এইখিনি আছিলে আমাৰ চাইমন কমিশ্যনৰ প্ৰশ্নৰ উত্তৰ। আৰু এই প্ৰশ্নখিনি ভালদৰে আমি যদি আয়ত্ত কৰিব পাৰোঁ, পৰীক্ষাত আমি সকলো ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰিব পাৰিম। আৰু পৰীক্ষাত ইয়াৰ ভিতৰতে প্ৰশ্ন আহিব। হয়তো অলপ ইফাল সিফাল বা অলপ বেলেগ ধৰণে সুধিব পাৰে, কিন্তু প্ৰশ্ন এইখিনি থাকিব। আৰু এইখিনি আয়ত্ত কৰিব পাৰিলে আমি সকলো ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰিব পাৰিম। আমি যোৱা পৰীক্ষাত মেট্ৰিক পৰীক্ষাটোত আমি দেখিবলৈ পাইছোঁ যে চমু প্ৰশ্নৰ উত্তৰ বা 1 নম্বৰ প্ৰশ্নৰ ওপৰত সৰ্বাধিক গুৰুত্ব দিছে। আৰু 50টা 1 নম্বৰী প্ৰশ্ন আহে। গতিকে আমি এই 50টাৰ 50টাই যদি আমি শুদ্ধ কৰিব পাৰোঁ, তেতিয়াহ'লে আমি 100% নম্বৰ লাভ কৰাত যথেষ্ট সহায়ক হ'ব। আৰু দীঘলীয়া প্ৰশ্নখিনিও আমি গুৰুত্ব দিব লাগিব আৰু চমু প্ৰশ্নৰ উত্তৰো আমি গুৰুত্ব দিব লাগিব। গতিকে চমু প্ৰশ্নৰ উত্তৰত সৰ্বাধিক গুৰুত্ব দিছে আমি চমু প্ৰশ্নৰখিনি যাতে আমি সম্পূৰ্ণ শুদ্ধ কৰিব পাৰোঁ আৰু সেইখিনি যাতে কেনেকৈ আমি সম্পূৰ্ণ শুদ্ধ কৰিব পাৰোঁ সেই বিষয়ে আমি আলোচনা কৰিম পৰৱৰ্তী ভিডিঅ'ত। গতিকে ছাত্ৰ ছাত্ৰীসকলে কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে আৰু মই ছাত্ৰ ছাত্ৰীসকলে যাতে 100% নম্বৰ লাভ কৰিব পাৰে, তাৰ বাবে মই আকৌ এবাৰ কৈছোঁ, অধ্যয়নত ব্ৰতী হৈ থাকে আৰু কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে। মই সকলো ধৰণৰ প্ৰচেষ্টা চলাম যাতে আমি কেনেকৈ 100% নম্বৰ লাভ কৰিব পাৰোঁ আৰু ইয়াত যাতে আমি সফল হ'ব পাৰোঁ। সেয়ে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ, কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে আৰু লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰে। আমি পৰৱৰ্তী ভিডিঅ'ত আইন অমান্য আন্দোলন ক্লাছটো আলোচনা কৰিম, প্ৰশ্ন উত্তৰ আলোচনা কৰিম আৰু এই অধ্যায়টো শেষ হোৱাৰ পিছত আমি বিগত পৰীক্ষাৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। সেয়েহে ছাত্ৰ ছাত্ৰীসকলে কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে, মই এইটো সকলোকে অনুৰোধ জনাইছোঁ। ধন্যবাদ। আজিলৈ ইমানতে সামৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম। ছাত্ৰ ছাত্ৰীসকলৰ যদি কিবা খোজা থাকে, প্ৰশ্ন থাকে, কমেণ্টত জনাব, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।